চৰকাৰী শিক্ষা ব্যৱস্থাটো একেবাৰে ধ্বংস কৰি দিব খুজিছে, যাতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ যোগেদি ব্যৱসায় কৰিব পাৰে নিজৰ পৰিয়াল বা বেলেগৰ যোগেদি। সেইকাৰণে 11,000 চৰকাৰী বিদ্যালয় বন্ধ কৰিবলৈ উঠি পৰি লাগিছে। ইয়াৰ আগত কি কৰিছিল তেওঁলোকে? মাৰ্জাৰ ডি মাৰ্জাৰ কৰিলে, এমালগেমেশ্যন কৰিলে, কিছুমান বন্ধ কৰি পেলালে, কিছুমানক একলগ কৰি দিলে। এই বিদ্যালয়বোৰ কোনে কৰিছিল? সাধাৰণ মানুহে কৰিছিল। সাধাৰণ মানুহে কৰা বিদ্যালয়সমূহ তেওঁলোকে এডপ্ট কৰি তেওঁলোকে চৰকাৰী কৰিলে। তেওঁলোকেতো ঘৰ চৰ বনোৱা নাছিল, মানুহৰ শ্ৰম দি মানুহে টকা পইচা দি ঘৰ বনাইছিলে। তেওঁলোকে পিছত ফাণ্ড দিছে, এই দিন গ্ৰান্ট দিছে, এইটো বেলেগ কথা। কিন্তু এই যিবোৰ চৰকাৰী শিক্ষা ব্যৱস্থা, ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থা, য'ত মাতৃভাষাৰ মাধ্যমত ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিছিল, এই সমগ্ৰ শিক্ষা ব্যৱস্থা তেওঁলোকে ভাঙি ধ্বংস কৰি দিব খুজিছে। ধ্বংস কৰি দিয়াৰ এটা ষড়যন্ত্ৰ, আৰু সেইকাৰণে এই বিদ্যালয়সমূহ তেওঁলোকে বন্ধ কৰিব বা এই বিদ্যালয়সমূহ তেওঁ ব্যক্তিগত খণ্ডৰ হাতত অৰ্পণ কৰিব। কাৰণ আপোনালোকে জানে যে আটাইতকৈ উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ যিখন দামী বিদ্যালয় ব্যক্তিগত খণ্ডৰ, সেই মুখ্যমন্ত্ৰী পৰিয়ালৰ। যি ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয় খোলে, তেওঁলোকে চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ প্ৰতি কেনেকৈ দায়বদ্ধ হ'ব? এইটো এইবোৰ বেলেগ বেলেগ ৰাজ্যত আৰম্ভ হৈছে। এতিয়া আপোনালোকে সকলোৱে জানে যে কৰ্ণাটকত নতুনকৈ এটা ৰিভলিউশ্যন আৰম্ভ কৰিছে শিক্ষা ব্যৱস্থাত চৰকাৰী বিদ্যালয়সমূহৰ কাৰণে। দিল্লীত ইতিমধ্যে কাম চলিয়ে আছে। গতিকে আমি আমাৰ গাঁৱত থকা দুখীয়া ছাত্ৰ ছাত্ৰী, নিম্ন মধ্যবিত্ত পৰিয়াল, মধ্যবিত্ত পৰিয়াল, এইসমূহৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে আমি সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব। গতিকে আমি আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰীয়ে এই দায়িত্বটো সাংবিধানিক দায়িত্ব বুলি গ্ৰহণ কৰক, আৰু এই আমাৰ দুখীয়া ছাত্ৰ ছাত্ৰী, নিম্ন মধ্যবিত্ত, গাঁৱে ভূঞে একেবাৰে দুৰ্গম অঞ্চলত থকা পৰিয়ালৰ ল'ৰা ছোৱালীবোৰৰ কথা ভাবি সিদ্ধান্ত গ্ৰহণ কৰক। কেৱল মাত্ৰ গুৱাহাটী কাষে পাজে থকা ডাঙৰ ডাঙৰ বিদ্যালয়ত টকা পইচা দি পঢ়াব পৰা পৰিয়ালটোৰ কথা কেৱল মাত্ৰ নাভাবিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।